আজি আমি সলভ কৰিম ক্লাস 9 মেথছৰ অনুশীলনী 1.5 ৰ কোৱেশ্চন নম্বৰ 2 কোৱেশ্চনটো কৈছে তলৰ প্ৰতিটো ৰাশি সৰল কৰা ইয়াতে কেইটামান ৰাশি দিয়া আছে সেই ৰাশি কেইটা আমি সৰল কৰিব লাগে ইয়াতে এতিয়া চাও এক নম্বৰটো দিয়া আছে 3 plus √3 ব্ৰেকেট 2 plus √2 এতিয়া যদি এনেকৈ থাকে আমি কি কৰিব লাগে পূৰণ কৰিব লাগিব কাৰণ এটো কোনো সূত্ৰত নপৰে তিনিটোৱে আমি ইহত দুইটাকে পূৰণ কৰিম এতিয়া চাও 3 এ 2 ক পূৰণ কৰিলে কি হ'ব 3 দুগুণ 6 প্লাস আহিব কাৰণ ইয়াত প্লাস আছে ইয়াত প্লাস আছে প্লাসে প্লাসে প্লাস 3 এ √2 পূৰণ কৰো কি হ'ব 3√2 তাৰ পিছত আহিল 3 ৰ কাম শেষ এতিয়া আহিল √3 কাম √3 এ ইহত দুইটাকে এতিয়া আকৌ পূৰণ কৰিব লাগিব √3 আৰু 2 যদি পূৰণ কৰো কি হ'ব কাৰণ সবতে প্লাস আছে প্লাসে হ'ব 2√3 তাৰ পিছত √3 এ √2 যদি পূৰণ কৰো কি হ'ব প্লাস আহিল 3 * 2 6 তাৰ মানে কি √6 ইয়াৰ উত্তৰটো এখিনিৰ পৰা আৰু নাযায় আমি আৰু একো সৰল কৰিব নোৱাৰো গতিকে ইয়াৰ আনসাৰটো হ'ব এটো ইয়াৰ আনসাৰ নেক্সট আহিল নাম্বাৰ 2 নাম্বাৰ 2 ত কৈছে 3 plus √3 তাৰ পিছত আছে ব্ৰেকেট তাৰ পিছত আছে 3 minus √3 এতিয়া চাও ইয়াটো 3 ইয়াটো 3 ইয়াটো √3 ইয়াটো √3 তাৰ মানে কি এটুক আমি a ধৰিলে এটো 3 a হ'ব এটুক যদি আমি b ধৰো এটো b হ'ব মাজত কি চিন আছে ইয়াত আছে প্লাস ইয়াত আছে মাইনাস তাৰ মানে কি এটো a + b a - b আমি তেনেকুৱা এটা সূত্ৰ পাইছিলো কি পাইছিলো a + b আৰু a - b এই দুটা লগ লাগি কি হয় a স্কয়াৰ - b স্কয়াৰ গতে ইয়াত যদি আমি a স্কয়াৰ লিখিব যাও কি হ'ব a ইয়াতে 3 তাৰ মানে 3 স্কয়াৰ মাইনাস b স্কয়াৰ যদি লিখিব যাও ইয়াতে b কি আছে √3 স্কয়াৰ এতিয়া আমি ইহত দুইটাক যদি 3 স্কয়াৰ মানে কি 3 3 গুণ 9 মাইনাস আহিল এতিয়া এটো স্কয়াৰ আৰু এটা ৰুট ওভাৰ এই দুটা উল্টা বস্তু স্কয়াৰটো উল্টা তাৰ উল্টা হৈছে ৰুট ওভাৰ গতিকে ৰুট ওভাৰ স্কয়াৰটো কাটা যাব থাকিব 3 এতিয়া 9 পা 3 গল থাকিল 6 ইয়াৰ আনসাৰটো হ'ব 6 তাৰ পিছত 3 নম্বৰটো আছে √5 plus √2 ইয়াত আছে হোল স্কয়াৰ এতিয়া এটো যদি আমি a ধৰো এটো হ'ব b কাৰণ দুইটা বেলেগ মাজত আছে প্লাস ব্ৰেকেট স্কয়াৰ তাৰ মানে কি এটো a + b হোল স্কয়াৰ a + b হোল স্কয়াৰ কি পাইছিল a + b হোল স্কয়াৰ = a স্কয়াৰ plus b স্কয়াৰ plus twice ab এটো ফৰ্মুলা যদি বহাব যাও ইয়াতে a স্কয়াৰ কি হ'ব √5 টো ইয়াতে a স্কয়াৰ plus b স্কয়াৰ √2 স্কয়াৰ plus twice ab এটো a এটো b গতিকে 2 * a * b এটো আমি এটা ক্যালকুলেশন কৰি দিও √5 ৰ ওপৰত স্কয়াৰ আছে স্কয়াৰে ৰুট ওভাৰ কাটা গল থাকিল 5 প্লাস স্কয়াৰে ৰুট ওভাৰ কাটা গল থাকিল 2 প্লাস এতিয়া 2 টো গোটা সংখ্যা আৰু একেটা ৰুট ওভাৰত আছে গতিকে 2 টো এনেকৈ বহিব ৰুট ওভাৰ থাকা এটা পূৰণ হ'ব কি হ'ব 5 দুগুণ 10 5 এ 2 এ 7 7 plus 2√10 হ'ব গতিকে ইয়াৰ আনসাৰটো এটো হ'ব নেক্সট আহিল নাম্বাৰ 4 নাম্বাৰ 3 টো কৰিলো নাম্বাৰ 4 আছে নাম্বাৰ 4 টো আছে √5 minus √2 ব্ৰেকেট √5 plus √2 ব্ৰেকেট এটো চোৱা দিয়া এটো কি √5 এটো √5 এটো √2 এটো √2 তাৰ মানে কি এটো a এটো b
মাজত আছে মাইনাছ, এইটো এ এইটো বি, মাজত আছে প্লাছ। আকৌ এই সূত্ৰটো পৰিব আকৌ এ মাইনাছ বি এ প্লাছ বি, এ মাইনাছ বি আৰু এ প্লাছ বি লগ লাগি কি হয় এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ। ইয়াত এ কি আছে √5 আছে, ইয়াত এ তাৰ ওপৰত স্কোৱাৰ মাইনাছ বি কি আছে √2 তাৰ ওপৰত স্কোৱাৰ, স্কোৱাৰে √2 কাটা গ'ল থাকিল 5, স্কোৱাৰে √2 কাটা গ'ল থাকিল 2, কিমান থাকিল 5 - 2 = 3। ইয়াৰ আনচাৰটো হৈছে 3। তাৰপিছৰটো 5 নম্বৰ দিয়া আছে 3√5 - 4√3 কি দিয়া আছে হোল স্কোৱাৰ। এতিয়া চাওক = এইটো এ এইটো বি, এ মাইনাছ বি হোল স্কোৱাৰ, এ মাইনাছ বি হোল স্কোৱাৰটো কি আছিলে এ মাইনাছ বি হোল স্কোৱাৰ = এ স্কোৱাৰ প্লাছ বি স্কোৱাৰ মাইনাছ টুৱাইছ এ বি, এইটো আছিলে সূত্ৰটো, আমি পাইছিলোঁ এইটো সূত্ৰ। এতিয়া ইয়াতে এ কি 3√5 এইটো স্কোৱাৰ প্লাছ বি স্কোৱাৰ, বি কোনটো এইটো 4√3 স্কোৱাৰ, তাৰপিছত কি আছে মাইনাছ 2 আছে, এ কোনটো এইটো ডট দিছোঁ 3√5, বি কোনটো 4√3। এতিয়া এইটো কেলকুলেশ্যন কৰোঁ, 3 ওপৰতো স্কোৱাৰ আছে √5 ওপৰতো স্কোৱাৰ আছে, 3 ওপৰত স্কোৱাৰ হ'লে কি হ'ব 3 × 3 = 9, √5 স্কোৱাৰ থাকিলে কি হ'ব স্কোৱাৰে ৰুটে কাটা যাব থাকিল 5 প্লাছ 4 ওপৰতো স্কোৱাৰ √3 ওপৰতো স্কোৱাৰ, 4 ওপৰত স্কোৱাৰ হ'লে কি হ'ব 4 × 4 = 16, √3 ওপৰত স্কোৱাৰ আছে স্কোৱাৰে ৰুটে কাটা যাব থাকিল 3 মাইনাছ এই গোটা সংখ্যাকেইটা পূৰণ হ'ব 2 × 3 = 6, 6 × 4 = 24, √ওভাৰ থকাতকৈ পূৰণ হ'ব 5 √ওভাৰত আছে 3 √ওভাৰত আছে 5 × 3 = 15, এতিয়া 9 × 5 = 45 প্লাছ 3 × 16 পূৰণ কৰা 3 × 6 = 18, 8 উকলিব 1, 3 × 3 উকলাকে 4 48 মাইনাছ 24 আৰু √15টো এনেকৈ থাকিব, আমি একো কৰিব নোৱাৰোঁ। এতিয়া আহিল 5 আৰু 8 প্লাছ কৰা, কাৰণ এই দুটা প্লাছ হৈ আছে, 5 × 8 = 13, 3 উকলিব 1, 4 4 8 উকলাকে 9 93, তাৰপিছত মাইনাছ এইটো এনেকৈ থাকিব, গতিকে ইয়াৰ আনচাৰটো হ'ব এইটো। তাৰপিছত থাকিল 6 আৰু 7, এখন মচিব লাগিব 6 আৰু 7, এতিয়া 6টো দিয়া আছে √7 - 6, তাৰপিছত দিয়া আছে √3 - √7, এইটো এতিয়া আমাৰ কোনো সূত্ৰতে নিমিলে, চব বেলেগ বেলেগ, এইটো ইয়াৰ লগত নিমিলে এইটো ইয়াৰ লগত নিমিলে, গতিকে আমি এইটো কি কৰিব লাগিব পূৰণে কৰিব লাগিব, √ওভাৰ থকা পূৰণ হ'ব, 7 আৰু 3 √ওভাৰত আছে গতিকে 7 × 3 = 21 √ওভাৰ হ'ল, 7 √7 √7ক পূৰণ কৰা, ইয়াত আছে প্লাছ তাত আছে মাইনাছ গতিকে মাইনাছ আহিব, √7 দুটা পূৰণ হ'ল তেতিয়া কি হ'ব √7 স্কোৱাৰ -6 আৰু এতিয়া √3 মাইনাছে প্লাছে মাইনাছ, এতিয়া 6 আৰু √3 যদি পূৰণ কৰোঁ কি হ'ব 6√3, তাৰপিছত -6 আৰু -√7 মাইনাছে প্লাছ 6√7, এতিয়া 21 একো কৰিব নোৱাৰোঁ, কিন্তু ইয়াক আমি পাৰোঁ স্কোৱাৰে ৰুটে কাটা গ'ল -7 -6√3 একো কৰিব নোৱাৰোঁ প্লাছ 6√7 একো কৰিব নোৱাৰোঁ, এইটো এনেকৈ থাকি যাব। ইয়াৰ উত্তৰটো হ'ব √21 - 7 - 6√3 প্লাছ 6√7। এতিয়া আহোঁ আমি 7 নম্বৰটো দিয়া আছে 2 + √6 ব্ৰেকেট
4 প্লাছ ৰুট 6 ব্ৰেকেট এইটোও নিমিলে পূৰণে কৰিব লাগিব 2 4 কৰা 2 4 গুণ 8 সবতে প্লাছে আছে 2 ইনটু ৰুট 6 কি হ'ব 2 ৰুট 6 ইয়াত কি হ'ব প্লাছ 4 আৰু ৰুট 6 কি হ'ব 4 ৰুট 6 ৰুট 6 ইনটু ৰুট 6 কি হ'ব ৰুট 6 স্কোৱাৰ এতিয়া আহিল 8 প্লাছ ইয়াত আছে ইয়াত এটা কৰিব পাৰোঁ আমি ইয়াতো ৰুট 6 আছে ইয়াতো ৰুট 6 আছে দুইটাৰ পৰা কমন ল'লোঁ ৰুট 6 কমন ল'লোঁ ৰুট 6 কমন ল'লে ইয়াত ৰুট 6টো নাইকিয়া হৈ যাব থাকিব 2 মাজত আছে প্লাছ ইয়াতো ৰুট 6টো নাইকিয়া হৈ যাব থাকিব 4 প্লাছ স্কোৱাৰ ৰুট কাটা গ'ল 6 থাকিল এতিয়া চোৱা ইয়াত গোটা সংখ্যা ইয়াতো গোটা সংখ্যা দুটা যোগ হ'ব 8 6 14 প্লাছ ৰুট 6 এতিয়া মই ৰুট 6টো অলপ দূৰত লিখোঁ কি কাৰণে চাবা ৰুট 6 লিখিলোঁ 2 4 6 কাৰণ গোটা সংখ্যাটো সদায় আগত লিখিব লাগে এতিয়া ইয়াৰ উত্তৰটো হ'ব 14 + 6 ৰুট 6 থেংক ইউ